গুৰুদেৱ, নাপাওঁ একো সংবাদ, যজ্ঞৰস্য আৰু মোৰ তিনি অনুজৰ ইফালে পূৰ্ণাহতি দিন চাপিল ওচৰ, তথাপিতো নাহিল অস্ত্ৰ ওলটি। ৰক্ষ্মণী, নকৰিবা চিন্তা, অস্ত্ৰৰ কাৰণে যজ্ঞৰ সকলো দ্ৰব্য ৰাখা প্ৰস্তুত কৰে, নিশ্চয় সময়ত আহিব অস্ত্ৰ গ্ৰহণ কৰক। কোৱা অস্ত্ৰখীয়া, কি সংবাদ আনিছা? মহাৰাজ, অতি অশুভ বাতৰি। কি অশুভ বাতৰি? কি অশুভ বাতৰি? মহাৰাজ, অস্ত্ৰ লগত গৈ আপোনাৰ তিনি ভাতৃয়ে দুটি বালকৰ হাতত এৰিলে প্ৰাণ। কি কলি অস্ত্ৰখীয়া, দুটি বালকৰ হাতত এৰিলে প্ৰাণ? অস্ত্ৰখীয়া, কি কাৰণে বধিলে মোৰ তিনি অনুজল? মহাৰাজ, বাল্মীকি আশ্ৰমত থকা দুটি শিশুৱে বন্দী কৰে আমাৰ যজ্ঞৰ অস্ত্ৰ, আৰু বিনা যুদ্ধে অস্ত্ৰ নিদিয়া আপোনাৰ তিনি ভাতৃ মৃত্যু হ'ল। মহাৰাজ, স্নেহৰ ভাই হল যদি সামান্য বালকৰ হবে যুদ্ধ কৰি বিষৰ তিলি প্ৰাণেই দুৰ্ভগীয়া ৰামৰ কাৰণে। গুৰুদেৱ, গুৰুদেৱ, কি কোক জনত পৰি মই যজ্ঞ কৰিছিলো আৰম্ভ। নকৰা বেজাৰ, নহব বিপদ, নাহে অলতি পুনৰ মৃত ভাতৃগণ। সেইহেতু ভাতৃ সুখ ত্যাগ কৰি চিন্তা কৰা মাথো কেনেকৈ উদ্ধাৰি আনিব পাৰি যজ্ঞৰ অস্ত্ৰ। জয় শ্ৰীৰাম। প্ৰভু, অধমৰ সেৱা কৰক। প্ৰভু, কিয় দেখো তব আজি মলিন বদন? কওক প্ৰভু, কোনে দিয়ে প্ৰণত আঘাত? দেৱ তাক মই হামতে দুখালে। কনু প্ৰভু, নহয় অভিজিত তোমাৰ মোৰ তিনি অনুজৰ বীৰত্বৰ কথা, কিন্তু কনু প্ৰভু, আজি মোৰ তিনি ভায়ে এৰিলে প্ৰাণ। প্ৰভু, আশ্ৰমত থকা দুটি কনু প্ৰভু, নকৰা বেজাৰ, কৰিব লাগিব তুমি সৈন্য পৰিচালনা। আমি এতিয়াই যুদ্ধ যাত্ৰা কৰিব লাগিব। আপোনাৰ দেশ পালে যুদ্ধ যাত্ৰা মই আৰম্ভ কৰিব পাৰোঁ। গুৰুদেৱ, এবে আমি মাগিছো বিদায়, মাত্ৰ কৰক আশীৰ্বাদ, ৰণজয়ী হওঁ যেন আমি। কৰিছো আশীৰ্বাদ, বাছা ৰণজয়ী হোৱা যেন তুমি। এতিয়া ময়ো যাওঁ নিজ কৰ্তব্য। যুদ্ধ যাত্ৰা কৰি চলে ৰাজী বৰ।
আসরি অতি আসরি দৈত্য রস্যর বাবে রাজা শ্রী রামচন্দ্র ঘটিছে ঘূর অঘত রামৰ তিনি ভাতৃ মিত্রপায় অবস্থা যদিহে উপযুক্ত সময়ত মই নহং উপস্থিত পিতৃবধৰ মহাপাপত লিপ্ত হব জানকী নন্দন যাওঁ এবে মই চিত্ৰকূটৰ পৰা পিতা পুত্ৰ যুদ্ধ কৰোঁগৈ বাৰ জয় শ্রীরামচন্দ্র জয় জয় শ্রীরামচন্দ্র জয় মহামহাবীর বল জয় জয় আমার ক্ষেত্র নহে স্নেহর আবশ্যক কিমান দয়ালু
পিতু সহ্য নহয়। বালকর মুখত এনে অহংকার, সাবধান বালক, মৃত্যু তহতর চাপিল ওচর। বালক বালক বলি অবহেলা করিছা পামল, তেনে বালকর এই অস্ত সহ্য কর। বেশ তেন্তে হেয়ে হয়। হনুমান বালকর কোমল বুকুর বালক, তহতর ভয়ত প্রাণ লই পলাই যাম সমর ক্ষেত্রর পড়া, মাত্র সাধু হ যুদ্ধর কারণে।
কোনো কিন্তু নাই। এওঁ আমাৰ ৰজা, আৰু ৰজা হ'ল সকলোৰে পিতৃস্বৰূপ। আৰু সেইবাবে পিতৃক বধ কৰি মহাপাপ নকৰিবা তোমালোকে। আপুনি হয় ৰঘুমণি বাছাহত গুৰুদে, তোমালোকে মহাৰাজৰ ওচৰত ক্ষমা বিচৰা, যিহেতুকে মহাৰাজৰ লগত যুদ্ধ কৰি অপৰাধ কৰিছা। ভাল গুৰুদে, আমাৰ ওপৰত ক্ষমা কৰক মহাৰাজ। উঠা বাছাহত, কিন্তু মুনিবৰ ৰঘুমণি, নাপালোঁ পইচয়ে দুই বালকৰ, কোন ইহঁতৰ পিতৃ, কোন ইহঁতৰ ভাগ্যৱতী জননী? ৰঘুমণি, এই জগতৰ সকলো মনুষ্য ভগৱানৰে সন্তান, আৰু এই বাছাহতো সেই ভগৱানৰে সন্তান। বাছা ল'ব গুৰুৰে, তুমি হনুমানৰ বন্ধন মুক্ত কৰি দিয়া। ভাল গুৰুৰে, ৰঘুমণি তুমি পুনৰ যজ্ঞ কৰাগৈ আৰম্ভ। তোমাৰ তিনি ভাতৃক ইতিমধ্যে মই মূৰ্চা ভংগ কৰিলোঁ, যোৱা হ'লো যজ্ঞ ৰস্য লৈ যোৱা। ভালিবৰ, এবে আমি মাগি সুবিধায়, কিন্তু মুনিবৰ ৰঘুমণি, যথা সময়ত আপুনি আৰু এই দুই বালকসহ উপস্থিত থাকে যেন যজ্ঞস্থল। চিন্তা নকৰিবা ৰঘুমণি, যথা সময়ত আমি হম উপস্থিত। ব'লা বাছাহ, আমিও যজ্ঞলৈ সংযোগ প্ৰস্তুত। ব'লা, রাম হরি রাম।